মোৰ নাম ডক্টৰ বিকাশ ৰায় দাস। মই এজন কাৰ্ডিঅ'ভাস্কুলাৰ চাৰ্জন বা হৃদৰোগৰ শল্য চিকিৎসা বিশেষজ্ঞ। আজি মই আপোনালোকৰ লগত যিটো বিষয়ত অলপ কথা ক'ব খুজিছোঁ সেই বিষয়টো হৈছে এণ্টাইকোগুলেশ্যন। আৰু এণ্টাইকোগুলেশ্যন মানে হৈছে আমি কেতিয়াবা কিছুমান দৰৱ আপোনালোকক দিওঁ, যি দৰৱবিলাক খালে আপুনি কিছুমান নিয়ম পালিবলগীয়া হয়, যেনেকুৱা ৱাৰফেৰিন বুলি এবিধ ঔষধ আছে, সেইটো এণ্টাইকোগুলেশ্যন বুলি কয়, ৱাৰ্ফ বুলি বজাৰত পোৱা যায়। গতিকে আপোনাক হয়তো ডক্টৰে সেই ঔষধটো দিব পাৰে, প্ৰেছক্ৰাইব কৰিব পাৰে, আৰু তেতিয়া আপুনি কি কি নিয়ম পালিব লাগিব সেই বিষয়ে মই অলপ ক'ব খুজিছোঁ। কাৰণ এই ঔষধটো সাধাৰণতে আমি কওঁ যে দুইফালে ধাৰ থকা তৰোৱালৰ নিচিনা, আপুনি যদি ঔষধটো বেছিকৈ খায় তেতিয়াও আপোনাৰ অপকাৰ হ'ব পাৰে যদি পৰিমাণটো বেছি হৈ যায়, আৰু যদি পৰিমাণটো কম থাকে তেতিয়াও আপোনাৰ অসুবিধা হ'ব পাৰে। গতিকে আপুনি এটা ঠেক গণ্ডিৰ ভিতৰত এই ঔষধটোৰ পৰিমাণটো নিৰ্ণয় কৰা হয় আৰু সেই পৰিমিত পৰিমাণতে আপুনি গ্ৰহণ কৰিব লাগিব। এতিয়া সাধাৰণতে কি অসুখত এই ঔষধবিলাক দিয়া যায় সেই বিষয়ে মই ক'ব খুজিছোঁ। কেতিয়াবা আমাৰ ভৰিৰ যিবিলাক তেজৰ নলী আছে, ভেইন বুলি কওঁ আমি, যিবিলাকে দূষিত তেজবিলাক ভৰিৰ তলৰ পৰা ওপৰলৈ হাৰ্টলৈ লৈ আহে, সেই তেজৰ নলীবিলাক কিবা কাৰণত বন্ধ হৈ যায়। এইটো DVT বুলি কয়, ডিপ ভেইন থ্ৰম্বছিছ। এই বেমাৰটো হ'লে আপোনাক এই ৱাৰফেৰিন বা ৱাৰ্ফ বুলি ঔষধটো ডক্টৰে হয়তো দিব পাৰে। কেতিয়াবা যদি আপোনাৰ বা কাৰোবাৰ হাৰ্টৰ অপাৰেশ্যন হয় আৰু হাৰ্টৰ ভিতৰত থকা যি ভাল্ভ থাকে বা দৰজা থাকে, সেই ভাল্ভ যদি চেঞ্জ কৰা হয় বা ৰিপ্লেচমেণ্ট কৰা হয়, কেতিয়াবা আমি হাৰ্টৰ ভিতৰত সেই ভাল্ভবিলাক বদলাই দিওঁ আৰু নতুনকৈ কৃত্ৰিম ভাল্ভ আমি সংৰোপণ কৰোঁ। আৰু এই কৃত্ৰিম ভাল্ভবিলাক যদি দিয়া হয়, লগোৱা হয়, তেতিয়াহ'লে তেওঁ অপাৰেশ্যনৰ পিছত এই ঔষধটো সদায় তেওঁ খাই থাকিব লাগিব যাতে তেজটো পাতল হৈ থাকে। এণ্টাইকোগুলেশ্যনবিলাক সাধাৰণতে তেজ পাতল কৰি ৰাখিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। গতিকে এই দুটা কাৰণতে মুখ্যভাৱে এই ঔষধবিলাক ব্যৱহাৰ কৰা হয়। আৰু তাৰ বাহিৰেও ডক্টৰে বিভিন্ন কাৰণত কেতিয়াবা আপোনাক এই ঔষধবিধ আপোনাক প্ৰেছক্ৰাইব কৰিব পাৰে, ৱাৰ্ফ বা ৱাৰফেৰিন। এতিয়া আপুনি এই ঔষধটো যেতিয়া আৰম্ভ কৰিব তাৰ আগতে আপুনি ডক্টৰক কিছুমান বস্তু আপুনি জনাটো উচিত বা ডক্টৰে আপোনাক এই কথাখিনি সুধিলে ভাল হয়। তাৰে ভিতৰত হৈছে ধৰক যে আপোনাৰ যদি কেতিয়াবা ব্লিডিং প্ৰব্লেম থাকে, কেতিয়াবা যদি অজানিতে বা অনাহকতে যদি নাকেদি তেজ ওলায় বা পেচাবত তেজ যায়, যদি এনেকুৱা ধৰণৰ ব্লিডিং ডিচৰ্ডাৰ বুলি কয় বা এনেকুৱাকৈ আপোনাৰ তেজ সহজতে যায়, তেতিয়াহ'লে আপুনি ডক্টৰক এই বিষয়ে ক'ব লাগিব, কাৰণ এইটো এই বেমাৰটো থাকিলে এই ঔষধটো হয়তো আপোনাক দিব নোৱাৰিবও পাৰে। যদি আপুনি খুব সঘনাই পৰি যায়, তেতিয়াহ'লে পৰি মেলি দুখ পায় তেনেকুৱা ধৰণৰ হৈ থাকে, গতিকে তেতিয়াও আপুনি ডক্টৰক ক'ব লাগিব। লিভাৰ আৰু কিডনি, যকৃত আৰু আপোনাৰ কিডনিৰ যদি আপোনাৰ কেতিয়াবা বেমাৰ থাকে, তেতিয়াহ'লে এই ঔষধবিলাক হয়তো পৰিমাণটো কম বেছ হ'ব পাৰে বা হয়তো ঔষধটো আমি নিদিবও পাৰোঁ, গতিকে সেই বিষয়ে আপুনি ডক্টৰক জনাব লাগিব। যদি বহুত উচ্চ ৰক্তচাপ থাকে, প্ৰেছাৰ আপোনাৰ যথেষ্ট বেছি থাকে, 200 ওচৰ ওচৰ থাকে, 180 ওপৰ থাকে, তেতিয়াহ'লে এই ঔষধটো হয়তো আপোনাৰ কাৰণে বিপদজনক হ'ব পাৰে, গতিকে আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব লাগিব। কেতিয়াবা হাৰ্টৰ যদি প্ৰব্লেম থাকে, বিশেষকৈ হাৰ্ট ফেইলাৰ বুলি যিটো কয়, হাৰ্ট ফেইলাৰ যদি থাকে, সেই ৰোগীৰ ক্ষেত্ৰত এই ঔষধৰ পৰিমাণটো অলপ কম বেছ হ'ব পাৰে, ডক্টৰক আপুনি জনাব লাগিব। যদি ডায়েবেটিছ ৰোগীৰ হয় তেতিয়াহ'লে তেওঁ ডক্টৰক ক'ব লাগিব যে মোৰ ডায়েবেটিছ আছে, গতিকে এই ঔষধটো মই কিটো পৰিমাণত খাম সেইটো সুধিব লাগিব। মদ্যপান কৰিলে এই ঔষধটো হয়তো সেৱন কৰিব নোৱাৰিব পাৰে, কাৰণ মদ্যপানৰ লগত এই ঔষধটোৰ এটা কণ্ট্ৰাইণ্ডিকেশ্যন হ'ব, গতিকে সেই বিষয়েও জনাব লাগিব। আৰু গৰ্ভৱতী মহিলা বা যিয়ে নেকি গৰ্ভধাৰণ কৰিবৰ কাৰণে চেষ্টা কৰি আছে তেনেকুৱা ধৰণৰ মহিলাই এই ঔষধটো খাব নোৱাৰে, গতিকে তেতিয়াও আপুনি ডক্টৰক ক'ব লাগিব যে মই এইটো ঔষধ খাব পাৰিমনে নাই, এইটো সুধিব লাগিব। তদুপৰি ব্ৰেষ্ট ফিডিং বা কেঁচুৱাক যদি গাখীৰ খুৱাই আছে তেনেকুৱা মহিলায়ো ডক্টৰক সুধিব লাগিব যে মই ঔষধটো খাব পাৰিমনে নাই। আৰু ইয়াৰ উপৰিও যদি বেলেগ কিবা মেডিচিন আপুনি খাই আছে, কেতিয়াবা মেডিচিনৰ মাজত ইণ্টাৰেকশ্যন হয়, এটা মেডিচিন খালে এটা মেডিচিন খাব নোৱাৰিব পাৰে, যেনেকৈ ধৰক আপুনি এটা একুৱাৰিয়ামত এটা মাছ থলে বেলেগ জেগাৰ এটা মাছ যদি থয় সেইটো ইণ্টাৰেকশ্যন হ'ব, তেতিয়া মাছ এবিধ মাছ থলে অন্য এবিধ মাছ সেইটো একুৱাৰিয়ামত হয়তো থ'ব নোৱাৰিব পাৰে। ঠিক তেনেকৈ আপুনি যদি এবিধ ঔষধ খাই আছে হয়তো এই ঔষধবিধ সেই ঔষধবিধৰ লগত হয়তো মেটচ নহ'ব পাৰে বা দিয়া সম্ভৱ নহ'ব পাৰে, গতিকে আপুনি যদি কিবা ঔষধ খাই আছে
সেই ঔষধৰ কথাখিনি ডক্টৰক আপুনি জনাব লাগিব। বিশেষকৈ আপুনি যদি ভিটামিন জাতীয় ঔষধো খাই আছে বা আজিকালি বহুতে হাৰ্বেল ঔষধ খায় বা আয়ুৰ্বেদিক ঔষধ খায় হোমিওপেথিক ঔষধ খায় এনেকুৱা ধৰণৰ ঔষধ খাই থাকিলেও আপুনি ডক্টৰক নিশ্চয়কৈ জনাব লাগিব যে মই ঔষধ খাই আছোঁ, গতিকে এই ঔষধটো এই ঔষধবিলাকৰ লগত খাব পাৰিম নে নাই। তৃতীয়তে এতিয়া আমি আহোঁ যে যদি ঔষধবিলাক ডক্টৰে আপোনাক দিলে, দিয়াৰ পিছত আপুনি কি কৰিব লাগিব এই ঔষধটো যেতিয়া খাই থাকিব, কাৰণ মই ইতিমধ্যে কৈছোঁ যে ঔষধটো অকণমান বিপদজনক, যদি কমি যায় ঔষধৰ পৰিমাণটো তেতিয়াও আপোনাৰ যিটো বেমাৰৰ কাৰণে ঔষধটো দিয়া হৈছে সেইটো ভাল নহ'ব বা তাৰ ফলাফল প্ৰকৃত ফলাফল নাপাব, আৰু বেছিকৈ বাঢ়ি গ'লেও আপোনাৰ বিপদ হ'ব পাৰে, এনেকৈ নাকে মুখে তেজ যাব পাৰে, পেচাবত তেজ যাব পাৰে বা কেতিয়াবা মানুহৰ ষ্ট্ৰকো হ'ব পাৰে। সেইকাৰণে এই ঔষধটো খাই থাকোঁতে কি কি নিয়ম পালিব লাগিব সেই বিষয়ে মই এতিয়া ক'ব গৈ আছোঁ। প্ৰথম কথা হ'ল ডক্টৰে যিটো পৰিমাণত দিছে, যদি 1 মিলিগ্ৰাম দিছে তেতিয়া 1 মিলিগ্ৰামে খাব লাগিব, 2 মিলিগ্ৰাম দিছে 2 মিলিগ্ৰামে খাব লাগিব, আৰু সদায় এটা সময়ত খাব লাগে। সাধাৰণতে ঔষধটোৰ যিটো কাৰ্যকাল সেইটো 24 ঘণ্টালৈকে থাকিব, 48 ঘণ্টালৈকে থাকে কিন্তু 24 ঘণ্টালৈ ধুনীয়াকৈ থাকিব। গতিকে আপুনি যদি গধূলি 6টা বজাত খায় নেক্সট দিনাখনো তাৰ পৰৱৰ্তী দিনতো আপুনি 6টা বজাতে খাব লাগিব, গতিকে সঠিক সময়ত আপুনি খাবলৈ সদায় চেষ্টা কৰিব। আৰু এই ঔষধটো খাই থাকিলে তেজটো কিমান পাতল হৈছে সেইটো আমি জানিবৰ কাৰণে এবিধ আমি পৰীক্ষা কৰোঁ, এটা তেজৰ নমুনা লৈ এটা পৰীক্ষা কৰা হয়, সেইটো প্ৰথম ৰিন টাইম বা PT বুলি কয় আৰু INR ইণ্টাৰনেশ্যনেল নৰ্মেলাইজ ৰেচিঅ' এই দুটা পৰীক্ষা কৰা হয়। তো এই পৰীক্ষা দুটা ডক্টৰে হয়তো কেতিয়াবা আপোনাক ক'ব যে আপুনি এসপ্তাহৰ মূৰত কৰক বা কেতিয়াবা এমাহৰ মূৰত কৰক, এনেকৈ আপোনাক কৰিব দিব। সাধাৰণতে আমি এবাৰ যেতিয়া আমি সেই থেৰাপিউটিক ৰেঞ্জ বা সঠিক পৰিমাণটো আমি গম পাই যাওঁ তেতিয়া আমি মাহেকে মাহেকে এই পৰীক্ষাটো কৰাওঁ, আৰু এই পৰীক্ষাটো কৰি আপুনি ডক্টৰক যদি লগ নকৰেও তেতিয়াও কথা নাই, কিন্তু আপুনি ফোনত হ'লেও বা হোৱাটছএপত হ'লেও বা টেক্সট মেছেজ কৰি হ'লেও ডক্টৰক জনাব লাগিব যে মোৰ এই PT আৰু INRৰ এই ইমান আছে আৰু মই ইমান ঔষধ খাই আছোঁ, তেতিয়া ডক্টৰে হয়তো আপোনাক কৈ দিব যে আপুনি কিমান পৰিমাণত খাব। তো সেইটো এটা খুব ইম্পৰ্টেণ্ট কথা। তাৰপিছত যদি আপুনি ঔষধটো খায় তেতিয়াহ'লে আপুনি ডক্টৰৰ লগত পৰামৰ্শ নকৰাকৈ হঠাৎ ঔষধটো এৰি দিব নোৱাৰে বা হঠাৎ আৰম্ভও কৰিব নোৱাৰে, গতিকে কিবা যদি আপুনি চেঞ্জ কৰিব লাগে, কিবা যদি সলসলনি কৰিব লাগে আপুনি ডক্টৰৰ পৰামৰ্শ মতেই কৰিব, আৰু নহ'লে খুব বিপদ হ'ব পাৰে। আৰু সদায় আপুনি ডক্টৰৰ ওচৰত গ'লে বা অন্য কোনোবা ডক্টৰৰ পৰামৰ্শ ল'লেও, ধৰক সেই ডক্টৰজনৰ ওচৰত যোৱা নাই, আপুনি বেলেগ এজন ডেণ্টিষ্ট এজনৰ ওচৰত গৈছে ধৰক বা অন্য এজন ডক্টৰৰ ওচৰত গ'লে, তেতিয়া আপুনি এই ঔষধটো যে খাই আছে বা লগত কি কি ঔষধ খাই আছে তাৰ এখন লিষ্ট সদায় আপুনি ৰাখিব, আৰু এই লিষ্টখন সদায় ডক্টৰজনক দেখুৱাব যে মই এইকেইটা ঔষধ খাই আছোঁ, গতিকে আপুনি যিকেইটা ঔষধ দিব গতিকে ইয়াৰ লগত কিবা ৰিয়েকশ্যন হ'ব পাৰে নেকি আপুনি মোক কৈ দিয়ক। তাৰপিছত মই ইতিমধ্যে কৈছোঁ যে মদ্যপান কৰিব নোৱাৰিব, গতিকে মদ খাব নোৱাৰিব এই ঔষধটো খাই থাকিলে, আৰু গৰ্ভৱতী মহিলা বা কোনোবাই যদি গৰ্ভধাৰণ কৰিব চেষ্টা কৰি আছে তেনেকুৱা ধৰণৰ মহিলায়ো এই ঔষধটো খাব নোৱাৰিব, গতিকে তেতিয়া ডক্টৰৰ লগত পৰামৰ্শ কৰিব লাগিব। আৰু এনেকুৱা ধৰণৰ কোনো ধৰক কাৰ্যত অংশগ্ৰহণ কৰিব লাগিব য'ত নেকি ধৰক শৰীৰত আঘাত পায়, আনকি মই খেলা ধূলাৰ কথাও কৈছোঁ, ধৰক যদি তেনেকুৱা ধৰণৰ যিটো বডি কণ্টেক্ট হয়, ধৰক আপুনি ফুটবল বা বক্সিং বা কেৰাটে এইবিলাক খেল আপুনি খেলিব নোৱাৰিব, কাৰণ সেইবিলাকত বডিত দুখ পাব আৰু যেতিয়া বডিত খুন্দা খাব তেতিয়া তাতে সেই তেজটো যিহেতু পাতল হৈ আছে তাতে তেজটো হয়তো গোট মাৰি যাব, তেতিয়া কলা হৈ নীলা হৈ বস্তু তেনেকৈ দেখা যাব, গতিকে সেইবিলাক খেল আপুনি খেলিব নোৱাৰিব। বা এনেকুৱা ধৰণৰ কোনো কাৰ্য কৰিব লাগে য'ত নেকি কটা চিঙা হয় বা শৰীৰত আঘাত পোৱাৰ সম্ভাৱনা থাকে। আৰু এতিয়া কেতিয়াবা হয়তো কিবা কাৰণত বিশেষ কাৰণত আপোনাৰ হয়তো ড'জ বা তাৰ ঔষধটো আপুনি পাহৰি যাব পাৰে, পাহৰি গ'লে মনত পৰাৰ লগে লগে ঔষধটো আপুনি খাই দিব লাগে যদি একেটা দিনৰ ভিতৰতে হয়, ধৰক 6টা বজাত খাব লগা আছিল আপুনি 9টা বজাত মনত পৰিলে আপুনি যেতিয়া 9টা বজাত খাই দিব পাৰে বা 10টা বজাত খাই দিব পাৰে, কিন্তু দুটা ঔষধ খাব নালাগে, মানে দুটা ড'জ খাব নালাগে, এইটো যিটো ড'জ আছিল সেইটো ড'জেই খাব, আৰু নেক্সট দিনাখন পৰৱৰ্তী দিনত আপুনি গধূলি 6টা বজাত আকৌ সেইটো সেইমতে খাব, গতিকে পাহৰিলে আপুনি একেটা দিনৰ ভিতৰত হ'লে লগে লগে খাই দিব পাৰে, কিন্তু দুটা টেবলেট একেলগে খাই দিব নালাগে, এটাই খাব আপুনি। ধৰক আপুনি সেইদিনাখন পাহৰিয়েই গ'ল, পিছদিনাখন ধৰক 12টা বজাত মনত পৰিলে, তেতিয়া দুটা খাব নালাগে, তেতিয়া সেইদিনাখনৰ যিটো 6টা বজাত আছে সেইটোহে খাব, ঠিক সেইটো নিয়ম মানি চলিব লাগিব।
তাৰপিছত কিছুমান আপুনি খাদ্য গ্ৰহণ কৰিব নোৱাৰে, যেনেকুৱা ধৰণৰ ধৰক এই ক্ৰেনবেৰী জুচ বুলি কয়, এবিধ বগৰীৰ নিচিনা বস্তু থাকে, সেই তাৰে জুচ বা কলৰ ৰস সেইটো খাব নোৱাৰিব। আঙুৰ চাঙুৰৰ কলৰ ৰস খোৱাত বাধা আছে। তাৰপিছত ডালিম চালিম খাব নোৱাৰিব, ডালিমৰ ৰস এইবিলাক খাব নোৱাৰিব ঔষধটো খাই থাকোঁতে। আৰু আপুনি এই ঔষধটো খাই থাকোঁতে ডায়েটিং বা শৰীৰৰ ওজন কমাবলৈ চেষ্টা নকৰিব, কাৰণ এই ঔষধটো আপোনাৰ শৰীৰৰ ওজনটো চাই দিয়া হয় বহুত ক্ষেত্ৰত। গতিকে আপুনি যদি শৰীৰৰ ওজন হঠাতে বহুত কমাই দিয়ে, তেতিয়াহ'লে ইয়াৰ অপকাৰ হ'ব পাৰে, ঔষধৰ ড'জটো বহুত হয়তো আপোনাৰ ক্ষেত্ৰত বাঢ়ি যাব পাৰে। গতিকে সেইটো নিয়ম মানি চলিব। তদুপৰি আমি এই ঔষধটো কওঁ আমি ভিটামিন কে এণ্টাগনিষ্ট, মানে ভিটামিন কে ইয়াৰ এগেইনষ্টত কাম কৰে। গতিকে ভিটামিন কে থকা খাদ্য আপুনি গ্ৰহণ কৰিব নোৱাৰিব। ভিটামিন কে কিবিলাক খাদ্যত থাকে, সেউজীয়া শাকত থাকে, খুব বেছিকৈ থাকে। গতিকে সেউজীয়া পাত শাক যিবিলাক আছে, লাই, লফা, পালেং, ধনিয়া, এইবিলাক শাক, ধৰক মূলা শাক বা অন্য যিকোনো সেউজীয়া পাত শাক আপুনি নাখাব। মাংস চাংস খালে মাংসৰ যিটো লিভাৰ বা যকৃতটো থাকে, সেই লিভাৰটো নাখাব। মাংস, গাখীৰ, কণী এইবিলাকৰ পৰিমাণটো কমাই খাব। তো এইকেইটা নিয়ম আপুনি অলপ মানি চলিব লাগিব। ভিটামিন কে যুক্ত আহাৰ কমকৈ গ্ৰহণ কৰিব লাগিব। এতিয়া কি কি ক্ষেত্ৰত আপুনি ডাক্তৰৰ লগত পৰামৰ্শ কৰিব বা আপুনি ডক্টৰক ফোন কৰিব বা গৈ হ'লেও লগ কৰিব? যদিহে আপোনাৰ কিবা অন্য অসুখ হয়, যেনেকুৱা ধৰক বিশেষকৈ ডায়েৰিয়া যদি হয়, কেতিয়াবা যদি বেছিকৈ আপোনাৰ পায়খানা হয়, বহুত কেইবাৰ গৈছে আপুনি ধৰক, তেতিয়াহ'লে আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব, কাৰণ যিটো পৰিমাণ আছে ঔষধটোৰ সেইটো হয়তো কম বেছি হ'ব পাৰে। দ্বিতীয়তে যদি কিবা ইনফেকশ্যন হয় বা বীজাণুৰ সংক্ৰমণ হয়, তেতিয়াহ'লেও শৰীৰত বীজাণু সংক্ৰমণ হ'লে এই ঔষধৰ পৰিমাণটো কম বেছ হ'ব পাৰে। জ্বৰ হ'লেও এই ঔষধটোৰ পৰিমাণটো কম বেছি কৰিব লগা হ'ব পাৰে। গতিকে আপুনি অনতিপলমে ডক্টৰৰ লগত পৰামৰ্শ কৰিব। আৰু অন্য যিকোনো ক্ষেত্ৰতে আপুনি যদি ভাবে যে ডক্টৰৰ লগত পৰামৰ্শ কৰিলে ভাল হ'ব, তো আপুনি কৰিব পাৰে। আৰু কেতিয়াবা যদি অন্য ডক্টৰৰ ওচৰতো যায়, আপুনি ক'ব লাগিব যে এই ঔষধটো আপুনি খাই আছে। বিশেষকৈ ডেণ্টিষ্টৰ ওচৰত গ'লে আপুনি বিশেষকৈ ক'ব, কাৰণ যদি দাঁত চাঁত উঠাব লগা হয় এই ঔষধটো কেইদিনমান বন্ধ কৰিব লাগিব। গতিকে সেইকাৰণে আপুনি ডেণ্টিষ্টক ক'ব। যিকোনো কাৰণতে যদি আপোনাৰ কিবা অন্য ধৰণৰ অপাৰেশ্যন বা চাৰ্জাৰী কৰিব লগা হয় বা অন্য কিবা অসুখৰ প্ৰয়োজন হয়, বিশেষকৈ চাৰ্জাৰীৰ ক্ষেত্ৰত আপুনি ডক্টৰজনক ক'ব লাগিব যে আপুনি এই ঔষধটো খাই আছে, নহ'লে অপাৰেশ্যনৰ সময়ত আপোনাৰ অধিক ৰক্তক্ষৰণ হ'ব, বেছিকৈ ব্লিডিং হ'ব। গতিকে সেইটো যাতে নহয়, সেইকাৰণে ৱাৰফেৰিনটো তেতিয়া বন্ধ কৰিব লাগে। আৰু সেই বিষয়ে তেতিয়া আপোনাৰ যিজন ডক্টৰে আপোনাক ৱাৰফেৰিন প্ৰেছক্ৰাইব কৰিছিলে, তেওঁ আপোনাক সেইমতে তাৰ সমাধানটো দিব। ইয়াৰ উপৰিও কেতিয়াবা যদি হঠাৎ আপোনাৰ ধৰক ক'ৰবাত শৰীৰত আঘাত পালে, ক'ৰবাত কাটা ছিঙা হ'ল, তেতিয়াহ'লে আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব। আৰু বিশেষকৈ মূৰত যদি দুখ চুখ পায়, তেতিয়াহ'লে ডক্টৰৰ লগত পৰামৰ্শ কৰিব লাগে। আৰু সৰু সুৰা কটা ছিঙা হ'লে আপুনি সেই কটা ঘাঁডোখৰত চাপ দি, হাতেৰে ভালকৈ ধৰক আপুনি চাপ দি 5 মিনিট সময় ধৰি ৰাখিব লাগে। কেতিয়াবা যদি নাকেদি ব্লিডিং হ'ল, নাকেদি তেজ ওলাল, তেতিয়া নাকটো এনেকৈ চেপা মাৰি ধৰি 5 মিনিট সময় আপুনি নেৰিব আৰু, আপুনি নাকটো একদম জোৰকৈ বন্ধ কৰি ৰাখিব, তেতিয়া এই তেজ ওলোৱাটো বন্ধ হ'ব। তো এইখিনি মূল নিয়ম। তাৰোপৰি যদি কেতিয়াবা এই ঔষধটো খাই থকাৰ পিছতো কেতিয়াবা যদি ধৰক আপোনাৰ ব্লিডিং হয়, এনেকুৱা মই কোৱা নিচিনা নাকে মুখে তেজ যায় বা পেচাবত তেজ যায়, ডাক্তৰৰ লগত ইমিডিয়েটলি একদম লগে লগে পৰামৰ্শ কৰিব। ক'ৰবাত যদি বিষ হয়, ধৰক আঁঠুৰ গাঁঠি চাঠিত যদি বিষ হয় বা শৰীৰৰ কোনোবা জেগাত যদি ফুলি যায় অস্বাভাৱিকভাৱে, বা ক'ৰবাত যদি ধৰক ভৰিখন বোলে খোজকাঢ়িব পৰা নাই বা ক'ৰবাত ডিছকমফৰ্ট হৈছে, কোনোবা এটা জেগাত ধৰক ভালকৈ চলাচল কৰিব পৰা নাই, তেতিয়া ডক্টৰৰ লগত পৰামৰ্শ কৰিব। যদি মূৰৰ বিষ হয় বা মূৰ ঘূৰণি হয় বা খুব অবক অবক লাগে, উইকনেছ হয়, তেতিয়াও ডক্টৰৰ লগত আপুনি পৰামৰ্শ কৰিব। যদি ক'ৰবাত দেখা পাইছে যে আপুনি ক'ৰবাত ছালৰ তলত তেজ জমা হৈছে, মানে কলা পৰি গৈছে জেগাবিলাক, যিকোনো ঠাইত হাতে ভৰিয়ে ক'ৰবাত আপুনি নজনাকৈ কলা পৰি গৈছে, তেতিয়া আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব। আৰু ব্লিডিং হ'লেতো কৰিবই আপুনি। যদি আপোনাৰ কেতিয়াবা কাহ চাহ হয়, কাহৰ লগত যদি তেজ যায়, তেতিয়া আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব লাগিব। কেতিয়াবা যদি বমি হওঁতে বমিৰ লগত তেজ যায়, তেতিয়া পৰামৰ্শ কৰিব লাগিব। আৰু কেতিয়াবা যদি দেখিছে আপুনি যে কোনোবা এডোখৰ ছাল মৰি গৈছে ভৰিত বিশেষকৈ, তেতিয়া আপুনি ডক্টৰৰ লগত পৰামৰ্শ কৰিব লাগিব। আৰু যদি ভৰি হাত
বা আঙুলিবিলাক বিশেষকৈ ভৰি হাতৰ আঙুলি যদি খুব প্ৰচণ্ড বিষ হয় কেতিয়াবা, তেতিয়াও আপুনি ডাক্তৰৰ লগত পৰামৰ্শ কৰিব লাগিব। গতিকে এই ঔষধবিধ এবিধ জীৱনদায়িনী ঔষধ, ৱাৰফেৰিন বা ৱাৰ্ফ। এই ঔষধবিলাক আপোনাক কেতিয়া দিয়া হয়, যেতিয়া ইয়াৰ গত্যন্তৰ নাই বা এই ঔষধটো আপোনাক জীৱনটো আপোনাৰ বচাব পাৰে, আৰু বিশেষকৈ কিছুমান ক্ষেত্ৰত বিশেষকৈ ভালবোৰ অপাৰেশ্যনৰ পিছত এই ঔষধটো আপোনাৰ কাৰণে জীৱনদায়িনী ঔষধ। এই ঔষধটো সেই সাধুকথাটোত যেনেকৈ সেই টেকেলিটোৰ ভিতৰত সেই মানুহজনৰ জীৱটো থাকে আৰু টেকেলিটো ভাঙি গ'লে, জীৱটো ওলাই গ'লে মানুহজনৰ মৃত্যু হয়, ঠিক তেনেকুৱা এই ঔষধটো সেই টেকেলিটোৰ নিচিনা। মানে ঔষধটো আপুনি নিয়মমতে খাই থাকিব লাগিব, ঔষধৰ পৰিমাণটো বেছি হৈ গ'লেও বিপদ হ'ব, কম হ'লেও বিপদ হ'ব। গতিকে নিয়মিত পৰিমাণত ডক্টৰে যিটো পৰিমাণত দিছে সেইটো খাই থাকিব লাগিব। আৰু ডক্টৰে আপোনাক হয়তো এটা ব্লাড টেষ্ট কৰিব দিব পাৰে, পি টি আৰু আই এন আৰ, আৰু সেইটো প্ৰত্যেক মাহত বা ডক্টৰে যেতিয়া কয়, কেতিয়াবা হয়তো যদি বোলে বেছি আপ ডাউন হৈ আছে তাৰ পৰিমাণটো, এসপ্তাহতো আপোনাক বা দহ দিনৰ পিছতো আপোনাক কৰিব দিব পাৰে টেষ্টটো। গতিকে সেই টেষ্টটো কৰি ৰিপৰ্টটো ডক্টৰক দেখুৱাব লাগিব, তেতিয়া তেওঁ গম পাব যে কিমান পৰিমাণত দিলে কিমান আপোনাৰ সেই পি টি আই এন আৰটো ৰেঞ্জত থাকে। গতিকে এই নিয়মকেইটা মানি চলিব লাগিব, আৰু এই নিয়মকেইটা মানি চলিলে 15 বছৰ, 20 বছৰ, 25 বছৰ এই ঔষধটো খাই আছে মানুহে, একদম ধুনীয়াকৈ চলি আছে, একো অসুবিধা নাই। এইটো খুব ভয় খাবলগীয়া কথা তেনেকুৱাও নহয়। এই ঔষধ খাই তেনেকৈ আমাৰ ওচৰত 25 বছৰ, 30 বছৰ এই ঔষধ খাই থকা ৰোগীও আমাৰ ওচৰত আহে, কিন্তু তেওঁলোকে ডক্টৰৰ পৰামৰ্শবিলাক একদম ধুনীয়াকৈ মানি চলে। আৰু মই ইতিমধ্যে আপোনালোকক গোটেইখিনি কথা মই ক'লোৱেই যে এইখিনি কথা মানি চলিব, আৰু এইটো খুবেই দৰকাৰ এই ঔষধটো খাই থকা প্ৰত্যেকজন ৰোগীয়ে এই কথাখিনি জনাটো। আৰু শেষত মই এটা কথা কওঁ, এই ঔষধ খোৱা ৰোগীয়ে সদায় এখন আইডেণ্টিটি কাৰ্ড বা এখন কাগজত তাত লিখা থাকিব লাগে যে মই ৱাৰফেৰিন বা ৱাৰ্ফ ঔষধটো ধৰক 2 মিলিগ্ৰাম বা 3 মিলিগ্ৰাম পৰিমাণত সদায় গধূলি 6টা বজাত খাওঁ। আৰু এই কাগজখন এখন আইডেণ্টিটি কাৰ্ডৰ নিচিনা তেওঁ নিজৰ পাৰ্চ বা নিজৰ পকেটত সদায় লৈ ঘূৰিব লাগে। কেতিয়াবা যদি কিবা বিপদো হয়, হঠাৎ আপুনি অজ্ঞান হৈ গৈছে বা মানুহজনে ক'ব নোৱাৰা হৈ গৈছে, তেতিয়া হস্পিটেলত লৈ গৈছে, হস্পিটেলত হয়তো কোনোবা ডক্টৰে কাগজখন দেখিলে গম পাব যে এই মানুহজনে এই ঔষধটো সদায় খাই থাকে, আৰু ইয়াৰে এটা পাৰ্শ্বক্ৰিয়া হৈ বা কিবা অঘটন হৈছে সেই কথাটো তেতিয়া গম পাব। গতিকে সেই কাগজখনো আইডেণ্টিটি কাৰ্ডৰ নিচিনা এখন কাগজ বনাই তাতে, আৰু ডক্টৰৰ নাম আৰু ফোন নাম্বাৰটো দৰকাৰ পাৰিলে তাতে সন্নিৱিষ্ট কৰি কাৰ্ডখন সদায় নিজৰ পাৰ্চটোত বা ৱালেটটোত লৈ তেনেকৈ থ'লে মোৰ ক্ষেত্ৰত মই ভাবোঁ যে আপোনাৰ ক্ষেত্ৰত বহুত সুবিধা হ'ব। ভয় খাবলগীয়া একো নাই, খালি নিয়মখিনি মানি চলিব লাগিব, আৰু এই নিয়মখিনি মানি চলিলে আপুনি সুস্থ সবল এটা জীৱন উপভোগ কৰিব পাৰিব। ধন্যবাদ।